Hello students, welcome to your favorite channel English Learning Assam. Today I start the model question paper solution 2024 of English for HS final examination, HS first year final examination 2024. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে তোমালোকৰ প্ৰিয় চেনেলে প্ৰস্তুত কৰা মডেল কুৱেশ্যন পেপাৰৰ সলিউশ্যন তোমালোকৰ আগত তোমালোকৰ প্ৰিয় চেনেলে আগবঢ়াইছে। আজিৰ এই ভিডিঅ'ত মই তোমালোকৰ আগত এই মডেল কুৱেশ্যনত থকা প্ৰ' ছেকশ্যনৰ প্ৰশ্নসমূহৰ সমাধান আগবঢ়াম। প্ৰ' ছেকশ্যনৰ 9টা শৰ্ট কুৱেশ্যন আনচাৰ 18 মাৰ্ক আৰু 3টা লং কুৱেশ্যন আনচাৰ 18 মাৰ্ক, মুঠ 36 নম্বৰৰ সলিউশ্যন এই ভিডিঅ'ত পাবা। ভিডিঅ'টো অকণমান দীঘল হ'ব, তোমালোকে প্ৰথমৰ পৰা শেষলৈ চাবা। নিশ্চয় ভিডিঅ'টো চাই তোমালোকে উপকৃত হ'বা। এইখিনিতে মই তোমালোকক জনাই থৈছোঁ যে যদি কোনোবা মৰমৰ ছাত্ৰ ছাত্ৰীয়ে মই আপলোড কৰা মডেল কুৱেশ্যন পেপাৰ বা ইয়াৰ সলিউশ্যনখিনি পোৱা নাই, তেতিয়াহ'লে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন দিয়া লিংকত গৈ তোমালোকে সেইখিনি চাব পাৰিবা। আৰু এইখিনিতে আৰু এটা কথা তোমালোকক জনাই থওঁ যে আজি ঠিক 9 বজাৰ লগে লগে মই 9 বা 9:30 বজা 9:30 লগে লগে মই তোমালোকৰ আগত গ্ৰামাৰৰ মডেল কুৱেশ্যনৰ গ্ৰামাৰৰ পাৰ্টটোৰ সলিউশ্যন কৰি দিম। তোমালোকে সেইখিনি চাবা বুলি আশা ৰাখিলোঁ। আৰু সন্ধিয়া ঠিক 7 বজাৰ লগে লগে মই তোমালোকৰ আগত ৰাইটিং স্কিলৰ এটা ভিডিঅ' আলোচনা কৰিম। আৰু যদি সম্ভৱ হয় ৰাতি 9 বজাত ৰিডিং স্কিলৰ তাত পেজেছ ৰাইটিঙৰো ভিডিঅ' আপলোড কৰিবলৈ চেষ্টা কৰিম। গতিকে তোমালোকৰ প্ৰিয় চেনেলৰ সৈতে সংযোগ হৈ থাকা আৰু চেনেলে আগবঢ়োৱা ভিডিঅ'ৰ লাভালাভ উপভোগ কৰা। বলাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই কুৱেশ্যন পেপাৰৰ প্ৰ' ছেকশ্যনটো ডিছকাশ্যন কৰোঁ। কুৱেশ্যন নম্বৰ 11, আনচাৰ এনি 5 অফ দ্য ফলোয়িং কুৱেশ্যনছ। তলত দিয়া প্ৰশ্নসমূহৰ যিকোনো 5টাৰ উত্তৰ কৰা। এ, হোৱাই হেভ the sparrows refused to eat the crumbs of the bread on the death of the author's grandmother? প্ৰবন্ধকাৰৰ আইতাকৰ মৃত্যুৰ দিনা এই ঘৰচীয়া চৰাইবোৰে কিয় এই ৰুটিৰ টুকুৰাবোৰ খাবলৈ কি কৰিছিল? ৰিফিউজ কৰিছিল, অমান্তি হৈছিল। আৰু এইখিনিতে মই তোমালোকক কৈ থৈ দিওঁ যে বাকী কুৱেশ্যনসমূহ তোমালোকক প্ৰথমতে স্ক্ৰীনশ্বট মাৰি লোৱা। মই একেবাৰে আনচাৰখিনি কৰি দিম, বাৰে বাৰে তোমালোকক কুৱেশ্যনটো আৰু নেদেখাওঁ। মই য'ত এনচাৰটো আছে তাৰ পৰা তোমালোকক কুৱেশ্যন তাতে বুজাই দি আলোচনা কৰিম। অ'কে, কুৱেশ্যন এ, হোৱাই হেভ দ্য স্পেৰ'জ ৰিফিউজ টু ইট দ্য ক্ৰাম্বছ অফ দ্য ব্ৰীড অন দ্য ডেথ of the author's grandmother? Question to 2019 আহিছিল। আনসার, the sparrows have refused to eat the crumbs of the bread on the death of the author's grandmother because they surprisingly pay their last homage to the death of the author's grandmother. The sparrows have refused to eat the crumbs of the bread on the death of the author's grandmother. যে প্ৰবন্ধকাৰৰ বা অথৰৰ গ্ৰাণ্ডমাদাৰৰ বা আইতাকৰ মৃত্যুৰ দিনা ঘৰচীয়া চৰাইবোৰে ৰুটি টুকুৰাবোৰ খাবলৈ অসন্মতি প্ৰকাশ কৰিছিল, কাৰণ দে ছাৰপ্ৰাইজিংলি পে দেয়াৰ লাষ্ট হোমেজ। সিহঁতে আচৰিত ধৰণে সেই তেওঁৰ আইতালৈ কি কৰিছিল? শেষ শ্ৰদ্ধাঞ্জলি জনাইছিল। টু দ্য ডেথ অফ দ্য অথাৰ্ছ গ্ৰেণ্ডমাদাৰ, অথৰৰ বা প্ৰবন্ধকাৰৰ আইতাকৰ মৃত্যুত সিহঁতে কি লাষ্ট কি দিছিল? হোমেজ বা আচৰিত ধৰণে কি হোমেজ দিছিলে। দ্য thousands of sparrows sat scattered on the floors around the corpse of the grandmother. হাজার হাজার মানে ঘৰচীয়া সেই গ্ৰাণ্ডমাদাৰৰ
মৰা শস্যৰ উপনেকি বহিছিল সিঁচৰিত হৈ বহিছিল স্কেটাৰ্ড মানে সিঁচৰিত হৈ পৰিছিল that day there was no chirruping সেইদিনা তাত কোনো ধৰণৰ মানে কিচুৰ মেচুৰ যে চৰাইৰ যে ঘৰচিৰিকা চৰাইৰ যিটো শব্দ সেনেকুৱা ধৰণৰ চৰাইৰ শব্দখিনি নাছিল they were provided some bread but took no notice on it ইহঁতক কিছু ৰুটি দিয়া হৈছিল কিন্তু ইহঁতে সেইপিনে লক্ষ্যই কৰা নাছিল they flew away quietly when the corpse was carried off for cremation শেষ শ্ৰদ্ধাটো বা শেষ কৃত্যটো কৰাৰ কাৰণে যেতিয়া ডেড বডিটো তাৰ পৰা লৈ যোৱা হৈছিল সিহঁতে খুব শান্তভাৱে তাৰ পৰা উৰি গৈছিল চ' এইটো আছিলে প্ৰশ্নটিৰ আনচাৰ নেক্সট 10 B number mention 3 reasons why the author's grandmother was disturbed when he started going to the city school 2016 কোৱেশ্যনটো আহিছিল যেতিয়া অথৰে বা লিখকে চিটিৰ বিদ্যালয়লৈ যোৱা আৰম্ভ কৰিছিল তেওঁ কোন ডিষ্টাৰ্ব পোৱাৰ তিনিটা কাৰণ উল্লেখ কৰা মানে লিখকৰ আইতাকে ডিষ্টাৰ্ব অনুভৱ কৰা তিনিটা কাৰণ উল্লেখ কৰা আনসাৰ the 3 reasons why the author's grandmother was disturbed when he started going to the city school are যেতিয়া অথৰে সেই নগৰৰ বিদ্যালয়লৈ যোৱা আৰম্ভ কৰিছিল তেওঁৰ আইতাকে মানে ডিষ্টাৰ্ব দিগদাৰি পোৱাৰ তিনিটা কাৰণ আছিল Number 1, lesson on English words and modern science made grandmother unhappy, where she could not help her grandchild. যে সেই চিটি স্কুলত যোৱাৰ পিছতে তেওঁক শিকা হৈছিল ইংৰাজী শব্দ শিকা হৈছিল আৰু আধুনিক বিজ্ঞান শিকা হৈছিল যিখিনিয়ে তেওঁৰ নাতিক শিকাব পৰা নাছিল তাৰ কাৰণে তেওঁ হৈছিল আনহেপি হৈছিল Number 2, she was disturbed that there was not teaching of God and scripture in the city school তেওঁ এইটো লৈও তেওঁ ডিষ্টাৰ্ব বা দিগদাৰি অনুভৱ কৰিছিল যে চিটি স্কুলত কোনো ধৰণৰ ভগৱান বা নীতি শাস্ত্ৰৰ বিষয়ে কোনো ধৰণৰ বা ধৰ্মীয় পুথিৰ বিষয়েৰ কোনো ধৰণৰ শিক্ষা তাতে নাছিল Number 3, music lessons taught in the city school also disturbed her very much city স্কুলত বা সেই চিটিৰ স্কুলবিলাকত মিউজিক লেচন শিকা হৈছিল যিটোৱে তেওঁক ডিষ্টাৰ্ব দিছিল To her music had lured association তেওঁৰ মতে এই মিউজিকটো বেশ্যাবৃত্তিৰ মানুহৰ কাৰণে প্ৰযোজ্য আমাৰ শিশুৰ কাৰণে সেইটো নহয় Next, see why did the author Barrier Elwin say that he was an unconventional visitor কিয় অথৰ বা প্ৰবন্ধকাৰ বা লিখক বেৰিয়াৰ ইলুইনে কৈছিল যে তেওঁ এজন অপৰিচিত আছিল ভ্ৰমণকাৰী আছিল আনসাৰ এই কোৱেশ্যনটো 2017-2018 আহিছিল আনসাৰ The author Barrier Elwin said that he was an unconventional visitor to Assam because he had been living in India for a quarter of a century, but he knew very little about it. কি কৈছে অথৰ বেৰিয়াৰ ইলুইনে কৈছিল যে তেওঁ এজন অপৰিচিত ভ্ৰমণকাৰী অসমৰ বাবে বা অসমলৈ তেওঁ এজন অপৰিচিত ভ্ৰমণকাৰী যদিও কাৰণ কি কৈছিল তেওঁ এই ভাৰতবৰ্ষত তেওঁ কি কৈছিল এটা শতাব্দীৰ কোৱাৰ্টাৰ মানে প্ৰায় 25 বছৰমান তেওঁ বসবাস কৰিছিল বাট হি নিউ ভেৰি লিটিল এবাউট ইট সেই ইমান দিন থকাৰ পিছতো তেওঁ
কি কৰিছিল, খুব ইয়াৰ বিষয়ে খুব কমহে জানে, সেইকাৰণে তেওঁ নিজকে কি কৰিছিল, আনকনভেনশ্যনেল বুলি কৈছিল। অন দ্য আদাৰ হেণ্ড, অন্যহাতে হি হেড স্পেণ্ড এবাউট 4 months ইন আছাম, তেওঁ মাথোন 4 মাহে অসমত কটাইছিল। এণ্ড চ' নেচাৰেলি হি নিউ এভৰিথিং এবাউট ইট, আৰু সেই গতিকে তেওঁ প্ৰকৃতিভাৱে ইয়াৰ সকলোবোৰ বিষয়ে গম পাই গৈছিল। Question D. Why, according to Barrier Elwin, should wood carving be taught and encouraged in our educational system? কি কৈছিল, ভেৰিয়াৰ ইলিয়নৰ মতে কিয় উড কাৰ্ভিং তাৰমানে এই নক্সা, কাঠৰ নক্সাখিনি কি কৰিব লাগে, শিকাব লাগে আমাৰ স্কুলৰ চেণ্টাৰবিলাকত, যিখিনি এডুকেশ্যনেল চেণ্টাৰ আছে আমাৰ, তাতে কি কি উড কাৰ্ভৰ বিষয়ে শিকাব লাগে, এই কথাটো কিয় তেওঁ কৈছিল। আনসার, অ্যাকর্ডিং টু ব্যারিয়ার ইলউইন, wood carving should be taught and encouraged in our educational centers because it is extremely beautiful, magnificent and attractive. ব্যারিয়ার ইলউইনের মতে উড কাৰ্ভিংখিনি কি আমাৰ শুড বি টট, শিকাব লাগে আৰু উৎসাহিত কৰিব লাগে আমাৰ শিক্ষা প্ৰতিষ্ঠানসমূহ, শিক্ষা কেন্দ্ৰসমূহত। কাৰণ কি, এইটো খুবেই সুন্দৰ, ধুনীয়া, চমৎকাৰ আৰু এট্ৰাক্টিভ। ইট ইজ এ কালচাৰেল পাৰ্ট অফ দ্য হিল পিপল, এইটো হিল পিপলৰ এটা বা পাহাৰীয়া মানুহৰ এটা কি সাংস্কৃতিক অংশ। বাট ইট ইজ ডিছএপিয়াৰিং ৰেপিডলি, কিন্তু এইটো খুব লাহে লাহে শেষ হ'ব ধৰিছে, নোহোৱা হৈ যাব, অদৃশ্য হৈ যাব ধৰিছে। চাম অফ দিছ আৰ এক্সট্ৰা অৰ্ডিনাৰিলি বিগৰ এণ্ড বিউটি, এইবোৰৰ ভিতৰত কিছুমান অসাধাৰণ সৌন্দৰ্যশীল। উই শুড নট লেট ইট বি লষ্ট, আমি ইয়াক হেৰুৱাব দিব নালাগে। Now come to question E. Explain the concept of sansui. Explain the concept of sansui. Sansui concept বা ধারণাটো ব্যাখ্যা করা। The concept of sansui is an inner and spiritual one. sansui ধারণাটো এটা কি ভিতৰৰ আৰু স্পিৰিচুৱেল, নৈতিকতাৰ, আধ্যাত্মিকৰ। লিটারেলি দ্য ওয়ার্ড সানসুই মিন্স মাউন্টেন ওয়াটার, সাধারণত সানসুই শব্দটি কি পর্বত পানি বোঝায়। বোথ অফ দিস টু এলিমেন্টস, মাউন্টেন অ্যান্ড ওয়াটার, রিপ্রেজেন্ট দ্য ওয়ার্ল্ড ল্যান্ডস্কেপ, এই দুটা শব্দই একেলগে কি মাউন্টেন আৰু ওয়াটাৰে একেলগে কি নিৰ্দেশ কৰে, ল্যান্ডস্কেপ, দৃশ্য এইটো নিৰ্দেশ কৰে। মোৰ দেন টু এলিমেন্টস অফ এন ইমেজ, দিছ ৰিপ্ৰেজেণ্ট টু কমপ্লিমেণ্টাৰী ফলছ, এই দুটা একেবাৰে বিপৰীত ধৰণৰ, বিপৰীত দিশক নিৰ্দেশ কৰে। আচ্ছা, তাৰপিছত দ্য ডাউইষ্ট ভিউ অফ দি ইউনিভাৰ্ছ ৰিফ্লেক্টিং এইটো দেখা ৰিফ্লেক্টিং দ্য ডাউইষ্ট ভিউ অফ দি ইউনিভাৰ্ছ, আৰু এইখিনিয়ে কি কৰে, ডাউজিৰ কি বিশ্বব্ৰহ্মাণ্ডৰ মতবাদক ই বিশ্বাস কৰে বা নিৰ্দেশ কৰে। আচ্ছা, দ্য মাউন্টেন ইজ ইয়াং, ৰিচিং ভাৰ্টিকেলি টুৱাৰ্ডছ হেভেন, ষ্টেবল, ওয়ার্ম অ্যান্ড ড্রাই ইন দ্য সান। এই যে সানসুইত যিটো মাউণ্টেইন আছে, সেই মাউণ্টেইনক কি বুলি কোৱা হয়, ইয়াং বুলি কোৱা হয়, যিটোৱে ভাৰ্টিকেলি উলম্বভাৱে
থিয় হৈ আছে টুৱাৰ্ডছ হেভেন মানে স্বৰ্গৰ পিনে আকাশৰ পিনে ই উলম্বভাৱে থিয় হৈ আছে ষ্টেবল স্থিৰ ৱাৰ্ম মানে সেমেকা এণ্ড ড্ৰাই আৰু শুকান ইন দ্য ছান মানে সূৰ্যৰ পোহৰত ই কি হয় ৱাৰ্ম এণ্ড ড্ৰাই হয় দ্য ৱাটাৰ ইন আৰু সেই ৱাটাৰ পাৰ্টটোক আমি কি এই মাউণ্টেইন পাৰ্টটোক য়াং বুলি কওঁ আৰু ৱাটাৰ পাৰ্টটোক আমি কি ইন বুলি কওঁ হৰিজেণ্টেল এণ্ড ৰেষ্টিং অন দ্য আৰ্থ এইটো কি আনুভূমিক যিটো কি পৃথিৱীত কি ৰেষ্টিং মানে স্থিৰ হৈ আছে ফ্লুইড প্ৰবাহিত হয় মইষ্ট এণ্ড কুল কি হয় ই সেমেকা আৰু ঠাণ্ডা দ্য ইণ্টাৰেকশ্যন অফ ইন দ্য receptive feminine aspects of universal energy এই যে যিটো ইন আছে ইনটো হ'ল কি ফেমিনিন এইটো স্ত্ৰীলিংগ কি এছপেক্টছ অফ ইউনিভাৰ্ছ এনাৰ্জিৰ কি সেই বিশ্বব্ৰহ্মাণ্ডৰ যিটো শক্তি আছে শক্তি স্ত্ৰীলিংগ এণ্ড ইটছ কাউণ্টাৰ পাৰ্ট য়াং এক্টিভ এণ্ড মেস্কুলিন ইজ এ ফাণ্ডামেণ্টেল নশ্যন অফ ডাওইজম আৰু যিটো য়াংটো আছে সেই য়াংটো এক্টিভ আৰু সক্ৰিয় আৰু পুংলিংগ ইজ এ ফাণ্ডামেণ্টেল নশ্যন অফ ডাওইজম এইটো এটা ডাওইজৰ এটা প্ৰাথমিক কি আছিল ধাৰণা আছিল তোমালোকে এইখিনি লিখি দিলে হ'ব এইটো কেতিয়াবা তোমালোকৰ লং কুৱেশ্যনতো আহি যাব পাৰে নেক্সট কুৱেশ্যন এফ হু ৱাজ উ ডাউজি হোৱাট ডিড হি পেইণ্ট ফৰ দ্য এম্পায়াৰ উ ডাউজি কোন আছিল তেওঁ সম্ৰাটৰ বাবে কি পেইণ্ট কৰিছিল উ ডাউজি was a Chinese painter who lived in the 8th century. উ ডাউজি এজন চীনা কি আছিল পেইণ্টাৰ আছিল চিত্ৰকাৰ আছিল যিজনে অষ্টম শতিকাত কি কৰিছিল বসবাস কৰিছিল উ ডাউজি পেইণ্টেড এ ল্যান্ডস্কেপ ফৰ দ্য এম্পায়াৰ জং টু ডেকোৰেট হিজ প্লেচ ৱাল উ ডাউজিয়ে চীনৰ সম্ৰাট জঙৰ ৰাজপ্ৰসাদৰ ৱালত এটা কি কৰিছিল দৃশ্য অংকন কৰিছিল দ্য এম্পায়াৰ এডমায়াৰ্ড দ্য ৱাণ্ডাৰফুল চিন সেই সম্ৰাটজনে কি কৰিছিল সেই আচৰিত চিনাৰীটোক খুব প্ৰশংসা কৰিছিল ডিছকভাৰিং ফৰেষ্ট তাতে কি আছিল ফৰেষ্ট তাতে আৱিষ্কাৰ কৰা আছিল বা লিখা তাতে বনোৱা হৈছিল হাই মাউণ্টেইন ওখ ওখ কি পৰ্বত ৱাটাৰফলছ নিজৰা বা ঝৰ্ণা ক্লাউডছ ফ্লটিং ইন এন ইমেন্স স্কাই বিশাল আকাশত মেঘ বাঢ়ি থকাটো তেওঁ সেই ৱালৰ পেইণ্টিঙত তেওঁ দেখাইছিল মেন অন হিলি পাথ মানুহ এই পাহাৰীয়া ৰাস্তাত মানুহক তেওঁ অংকন কৰি দেখাইছিল এণ্ড বাৰ্ডছ ইন দ্য ফ্লাইট আৰু সেই আকাশত উৰি থকা কি কৰিছিল চৰাইও সেই দৃশ্যত বা সেই পেইণ্টিঙত তেওঁ দেখুৱাইছিল নাও কাম টু কুৱেশ্যন নম্বৰ চি হু ইজ দ্য মষ্ট ডেঞ্জাৰাছ এনিমেল এণ্ড হোৱাই আটাইতকৈ ভয়ানক জন্তু কি আৰু কিয় মেন ইজ দ্য মষ্ট ডেঞ্জাৰাছ এনিমেল ইন দ্য ৱৰ্ল্ড বা অফ দ্য ৱৰ্ল্ড দিলেও হ'ব এই পৃথিৱীৰ ভিতৰত মানুহে আটাইতকৈ কি ভয়ানক প্ৰাণী Man is the most dangerous animal in the world because man has degraded, depleted and polluted the natural resources and the environment. কি কৈছে মানুহ কি আটাইতকৈ ভয়ানক প্ৰাণী বুলি কোৱা হয় কাৰণ কি মানুহে কি কৰে ডিগ্ৰেড কৰে মানে অধোগামী কৰে হেৰাক কৰে আৰু কি দূষিত কৰে এই প্ৰাকৃতিক সম্পদসমূহ কি কৰে মানুহে অধোগামী কৰে হেৰাক কৰে আৰু প্ৰদূষিত কৰে এণ্ড দ্য এনভাইৰনমেণ্ট আৰু কি পৰিৱেশ মানুহে কি প্ৰাকৃতিক সম্পদ আৰু পৰিৱেশত অধোগামী কৰে হেৰাক কৰে আৰু দূষিত কৰে কাৰণে মেনক আটাইতকৈ কি ভয়ানক প্ৰাণী বুলি কোৱা হয়
Man is responsible for the declining health of the earth. মানুহ এই পৃথিবীর হেরা হওয়া মানে নিম্নগামী হওয়া স্বাস্থ্য পৃথিবীর স্বাস্থ্যটার কি মেন কারক মানে দায়ী it is the man who spoils the ecological balance of the mother earth. এইটো হল মানুষ যে কি কৰিছে লুণ্ঠন কৰে কি যে প্ৰাকৃতিক ইকোলজিক্যাল ব্যালেন্স মানে পৰিৱেশৰ ভাৰসাম্য কি মাদাৰ আৰ্থৰ পৰিৱেশৰ ভাৰসাম্য নষ্ট কৰাৰ মূলেই হল মানুহ সো এইটো আসলে প্ৰশ্নটোৰ আনসার নাও কাম টু next question number is what are the principal biological systems of the earth পৃথিবীর মুখ্য বা প্রাথমিক জৈবিক প্রক্রিয়াসমূহ কি কি Mr. Lester R. Brown point out that the earth's principal biological systems are four: fisheries, forests, grasslands and croplands. মিস্টার লেস্টার আর ব্রাউনে আঙুলে দিছিল যে পৃথিৱীৰ প্ৰাথমিক জৈৱিক প্ৰক্ৰিয়াসমূহ চাৰিটা যেনে ফিচাৰী ফৰেষ্ট গ্ৰাছলেণ্ড আৰু ক্ৰপলেণ্ড তাৰমানে কি ফিচাৰী মানে সেই এই পুখুৰীবোৰ বা পানী থকা ঠাইখিনিৰ কথা কৈছে ফৰেষ্ট মানে তোমাৰ অৰণ্যৰ কথা কোৱা হৈছে গ্ৰাছলেণ্ড মানে গাহনি ঠাই আৰু ক্ৰপলেণ্ড মানে শস্য পথাৰৰ কথা কোৱা হৈছে দিছ ফ'ৰ চিষ্টেমছ ফৰ্ম দ্য ফাউন্ডেশন অফ দ্য গ্লোবাল ইকোনমিক্যাল সিস্টেম এই চাৰিটা পদ্ধতিয়ে গোলকীয় অৰ্থনৈতিক পদ্ধতিৰ কি কৰে বুনিয়াদ ফাউন্ডেশন ভিত্তি স্থাপন কৰে দিছ ফ'ৰ systems provide us not only food but also all the raw materials for industry except mineral and petroleum derived synthetic আৰু কি কৰে যে দিছ ফ'ৰ চিষ্টেমছ এই চাৰিটা পদ্ধতিয়ে প্ৰভাইড আছ আমাক দিয়ে মাতন যে আমাক খাদ্য দিয়ে সেইটো নহয় ইয়াৰ উপৰিও তেওঁ কি সকলো ধৰণৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে বা উদ্যোগৰ কাৰণে কি কেঁচা সামগ্ৰী যোগান ধৰে এক্সেপ্ট কি মিনারেল অ্যান্ড পেট্রোলিয়াম ড্রাইভ সিনথেটিক কি এই খনি আৰু খনিজাত আৰু পেট্ৰলিয়ামজাত সাংশ্লেষিক দ্ৰব্যৰ বাহিৰে বাকী সকলোখিনিৰ কি কৰে ই ফাউন্ডেশন ভিত্তি কৰে স্থাপন কৰে নাও কাম টু কোশ্চেন নাম্বাৰ আই হোৱাট ডাজ বেৰিয়াৰ ইলউইন হেভ টু সে টু দ্য হিল পিপল অফ আসাম অসমৰ পাহাৰীয়া মানুহৰ বিষয়ে বেৰিয়াৰ ইলউইনে কি কৈছিল আনসার বেৰিয়াৰ ইলউইন asks the hill people of Assam not to be ashamed of their old culture as it is a novel and beautiful thing and it should not be thrown away too rapidly এতিয়া কি কৈছে যে বেৰিয়াৰ ইলউইনে পাহাৰীয়া মানুহক জনসাধাৰণ অসমৰ পাহাৰীয়া জনসাধাৰণ কৈছিল যে এইটো কোনো লজ্জাৰ কাৰণ নহয় সিহঁতৰ পুৰণি কালচাৰটো সিহঁতৰ কাৰণে লজ্জাৰ কাৰণ নহয় এজ ইট ইজ এ নভেল এণ্ড বিউটিফুল থিংছ এইটো এটা হট আৰু ধুনীয়া বস্তু এণ্ড ইট শুড নট বি থ্ৰন এৱে ইয়াক টু ৰেপিডলি ইয়াক খুব দ্ৰুতভাৱে যাবলৈ দিব পৰা নাযাব হি ফাৰ্দাৰ এডভাইচেছ দ্য পিপল অফ আসাম to study the simple and natural things of their villages with love and sympathy. তেওঁ ইয়াৰ উপৰি অসমৰ মানুহক কি কৰিছে উপদেশ দিছিল যে টু ষ্টাডি দ্য চিম্পল এণ্ড নেচাৰেল থিংছ অফ দেয়াৰ ভিলেজেছ সিহঁতৰ গাঁৱৰ যিখিনি চিম্পল আৰু নেচাৰেল সাধাৰণ আৰু কি প্ৰাকৃতিক বস্তু আছে সেইখিনি ষ্টাডি কৰিব কৈছে কিহৰ কাৰণে কিহেদি ষ্টাডি কৰিব কৈছে উইথ লাভ এণ্ড চিম্পেথি মানে ভালপোৱা মৰম আৰু সহানুভূতিৰে এইখিনি কি কৰিব কৈছে যে ষ্টাডি কৰিব কৈছে চ' মাই ডিয়াৰ ষ্টুডেণ্টছ এইখিনি আছিলে 8টা
শৰ্ট কুৱেশ্যন আৰু তাৰ সলিউশ্যন মই চেষ্টা কৰিছোঁ অসমীয়াত তোমালোকক শৰ্টলি বুজাই দিয়াৰ কাৰণে নিশ্চয় তোমালোকে অসমীয়াতো প্ৰশ্নসমূহ বুজি পাইছাই Now come to question number 12a What are the different ways in which we come to know that the author's grandmother was a deeply religious person? What are the different ways? কি উপায়ে in which we come to know আমি জানো যে প্ৰবন্ধকাৰ বা লিখকৰ আইতাকে কি আছিল খুব গভীৰভাৱে ধাৰ্মিক ব্যক্তি আছিল গভীৰভাৱে বিশ্বাসী বা গভীৰ ধৰ্মীয় ডিপলি ৰিলিজিয়াছ পাৰ্চন বুলি আছিল আমি এইখিনি কৰ পৰা বা কি কথাৰ পৰা বুজি পাওঁ The different ways in which we come to know that the author's grandmother was a deeply religious person are এই বিভিন্ন ধৰণৰ উপায় যাৰ উপায়ে আমি গম পাওঁ যে অথৰৰ গ্ৰাণ্ডমাদাৰ কি আছিল ডিপলি ৰিলিজিয়াছ পাৰ্চন আছিল সেই উপায়বোৰ তলত উল্লেখ কৰা হ'ল Number 1, grandmother always had a rosary in her one hand and counted its beads in an inaudible prayer. Grandmother-ৰ হাতত সকলো সময়তে গ্ৰাণ্ডমাদাৰৰ ৰজাৰীটো ওৰ্জৰ সকলো সময়তে কি কৰিছিল এই ৰজাৰী ইন হেণ্ড তেওঁৰ এটা জপমালা আছিল তেওঁৰ হাতত আৰু সেইটো সকলো সময়তে খুব বিটবিলাকে মণিবিলাক কি কৰিছিল মণিবিলাক তেওঁ এটা অস্পষ্ট শব্দ নোহোৱাকৈ ইনঅডিবল মানে শব্দ নোহোৱাকৈ তেওঁ এইটো কি কৰি আছিল প্ৰাৰ্থনা কৰি আছিল 2. She went the village school attached to the temple with the author and read scriptures there. তাই কি কৰিছিল যে গাঁৱৰ স্কুললৈ গৈছিল যিটো মন্দিৰৰ সৈতে সংলগ্ন আছিল আৰু তাত তেওঁৰ অথৰ আৰু য'ত তেওঁ কি কৰিছিল উইথ দ্য অথৰ গৈছিল এণ্ড ৰিড স্ক্ৰিপচাৰ দেয়াৰ আৰু তাতে ধৰ্মপুথিবিলাক তাতে পঢ়িছিল Number 3 She did not like English school as there was no teaching of God and scripture তাই ইংৰাজী বিদ্যালয় ভাল পোৱা নাছিল কাৰণ কি তাত কোনো ধৰণৰ ভগৱান আৰু ধৰ্মগ্ৰন্থ বা ধৰ্মপুথিৰ কি নাছিল শিক্ষা নাছিল She was reciting prayer where she sat by her spinning wheel ইভেন কি তেওঁ যেতিয়া যতৰত সূতা কাটিব লৈছিল তেতিয়াও তেওঁ কি কৰিছিল প্ৰে কৰিছিল বা প্ৰাৰ্থনা কৰিছিল Her lips always moved in prayer তেওঁৰ অৰ্জুন সকলো সময়তে কি এই ধাৰ্মিকতাৰ বাবে ধৰ্ম কৰাৰ কাৰণে প্ৰাৰ্থনা যে কৰি আছে তাৰ কাৰণে কি লৰচাৰ হৈ আছিল এণ্ড হাৰ মাইণ্ড ৱাজ লষ্ট ইন প্ৰেয়াৰ আৰু তাইৰ অন্তৰটো একেবাৰে প্ৰেয়াৰত তাৰমানে প্ৰাৰ্থনাত মগ্ন হৈ গৈছিল Number 6 she continued her prayer till her last breath তেওঁ নিশালৈকে কি নিশ্বাসলৈকে তেওঁ তেওঁৰ প্ৰেয়াৰটো চলাই নিছিল চ' মাই ডিয়াৰ ষ্টুডেণ্ট এইখিনি আছিলে আজিৰ এই ভিডিঅ'ৰ বিষয়বস্তু আশা কৰিছোঁ আজিৰ ভিডিঅ'ৰ বিষয়বস্তুখিনিয়ে তোমালোকক অহা পৰীক্ষাত সহায় কৰিব নিশ্চয় তোমালোকে কুৱেশ্যনখিনি পঢ়িলে তোমালোকে ভালেখিনি তোমালোকে কি উপকৃত হ'বা থেংক ইউ ফৰ ৱাচিং